জীৱশ্ৰেষ্ঠ মানুহৰ জীৱনত বৃহৎ দুটা সমস্যা। এফালে যদি পোৱাৰ আনন্দ, ইফালে নোপোৱাৰ বেদনা। গৌৰৱ আমাৰ একমাত্ৰ সন্তান। অলগদ্ধ কেইটা বাজিলে? ফোনটো চুইচ অফ হৈ আছে, মানে চাৰ্জ নাই। মইতো তাক কৈ আছো দেৰি হব বুলি, সি মোৰ কথা গুৰুত্বই নিদিয়ে। নাই, কথাই নুশুনে। এতিয়া এইবোৰ কথা কওকচোন। অসীম, হয় অসীম, অহা সোমবাৰে তাই বৰ্তাকৰ ছোৱালীজনীৰ বিয়া। সেইদিনাই যদি তাইক মই পলুৱাই নানো, তাই ইটো ল'ৰাৰ লগত বিয়াত বহাৰ বাহিৰে একো উপায় নাই বোলে। পাছত গম পাবি এইটো কিমান ডাঙৰ কথা হ'ব, ফচি মৰিবি তহঁত। ঐ, এইজনী কাক উঠাই আনিলি? কিন্তু ইয়াত কাহিনীটো অলপ অকোৱা পকোৱা। এইদিনাচোন সাৰেই নোপোৱা হ'ল, মৰিলে চাগে।